নমস্কাৰ বন্ধু বান্ধৱীগিলা, আজি ভিডিঅ' লৈ আহিছোঁ যিহেতু আসাম পুলিচৰ ইণ্টাৰভিউ চলি আছে আমাৰ বঙাইগাঁৱৰ চিৰাং ডিষ্ট্ৰিক্টৰ। তো বঙাইগাঁও পুলিচ ৰিজাৰ্ভত হৈ আছে, আপোনালোকে জানে। তো যিসকলে অল বঙাইগাঁও ডিষ্ট্ৰিক্ট চিৰাং ডিষ্ট্ৰিক্টৰ আছে তেওঁলোকৰ কাৰণে এই ভিডিঅ'। 200 মিটাৰৰ ট্ৰেক বৰ্তমান বান্ধৱী ভণ্টিগিলানৰ চলি আছে, আপোনালোকে ভালকৈ দিব। 200 মিটাৰৰ ট্ৰেক, বৰষুণ দি আছে এই দুদিন, কিন্তু একো নাই, বোকা ইমান হোৱা নাই, আপোনালোকে টেনশ্যন কৰিব নালাগে। বাকী পাৰ্টনাৰগিলা ভালকৰে দৌৰে থাক। 200 মিটাৰ ট্ৰেক যিহেতু চল্লো পাক মাৰিব লাগিব, 3200 মিটাৰ আৰু আপিৰ 1600 মিটাৰ, তো সিহঁতে ভালকৰে মাৰবি। আৰু এইকেইটা লং জাম্প হ'ল, লং জাম্পটো আৰামছে মাৰবি, লং জাম্প ট্ৰেক দেখা পাইছা, কিন্তু বোকা হৈছে অলপ লং জাম্পৰ কাৰণে। তো এই দুদিন ছোৱালীৰ যিহেতু ইণ্টাৰভিউ হৈ আছে, তো ছোৱালীবিলাকে পাছ কৰি আছে, 30-40 জন গ্ৰুপীয়া দি আছে। আপোনালোকে ডকুমেণ্টছখিনি ভালকৈ লৈ আহিব, একো চিন্তা কৰিব নালাগে, পাছ হ'ব। তো মই আপোনাৰ বন্ধুগিলানক আৰু যিগিলান ছোৱালীৰ পিছত আছে এইকেইদিন, তো ভালকৈ অলপ 200 মিটাৰ ট্ৰেকত প্ৰেক্টিচ কৰি আহিলে বেছি ভাল হয়, অলপ যাতে আইডিয়া কৰিব পাৰে টাইমৰ। কিছুমানে হয়তো বেছি 400 মিটাৰৰ পা ট্ৰেকত যদি টাইম অলপ সোনকালে আহিছিলে, ইয়াতে ৰাউণ্ড মাৰোঁতে মাৰোঁতে হয়তো অলপ বেছি লাগিব পাৰে। সেয়েহে কৈছোঁ আপোনালোকে ভালকৈ দাদীগিলান দৌৰা প্ৰেক্টিচ কৰ, মাৰিওগিলা চাকৰি যদি লাগে, এইবাৰ এক্সিলেণ্ট নহ'লে কাম নাই, কাৰণ কেণ্ডিডেট বহুত। আৰু আমাৰ এইবাৰ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ পৰাই 12,500 কেণ্ডিডেট আছে প্লাছ অল কেণ্ডিডেট, আৰু চিৰাং ডিষ্ট্ৰিক্টৰ অল কেণ্ডিডেট প্ৰায় 8,500 মান হ'ব এই বঙাইগাঁওতে, টোটেল 20,000 মান। তো ফিল্ডখন আছে, বাইচ পানীতো আহিয়ে আছে, বৰষুণ পৰিয়ে আছে, পুৰা কাদংটো হ'বই লাষ্টৰ ফালে। যিগিলান আছিস লাষ্টৰ ফালে অলপ ভালকৰে জোৰ দিবি, যিগিলান বন্ধু বান্ধৱ আছে এইগিলা ট্ৰেকো দেখাব আছিস। তো ভিডিঅ' খালি মটিভেশ্যন দিবৰ কাৰণে মই ভিডিঅ' এটা দি আছোঁ আপোনালোকক, যাতে ভালকৰে চা ট্ৰেক কা ফিল্ডখন, ৰছীৰ আপোনালোকে ৰানিঙত একদম চাৰ্কেলৰ ওচৰে ওচৰে দৌৰিবি, যিডাল ৰছী দিছে বাউণ্ডাৰী। তো ফাৰ্ষ্টতে ওলাব খুজিলে ফাৰ্ষ্টতে ওলাই একটা স্পীডত দৌৰবি, আৰু যদি দুই পাক যদি বডি গৰম, 2-3 পাক বডি গৰম হওঁতে লাষ্টৰ ফালে কাটিবি। তো এইখিনি আৰু লং জাম্প মাৰাৰ পিছত ফাৰ্ষ্ট ৰানিং, সেইবাৰ লং জাম্প, তাৰপিছত চিন আপ হ'ব। এইবাৰ ভালেখিনি ছোৱালীও পাছ কৰিও আছে এইকেইদিন বৰষুণৰ বতৰ যদিও। আৰু ইণ্টাৰভিউ হৈ আছে পুলিচ ৰিজাৰ্ভ বঙাইগাঁও। তো আপোনালোকে সময় আহিলে বঙাইগাঁও কলেজৰ পৰা এইফালে আগৰ পিনে আহিবি, আৰু যদি চাপাগুৰি চিৰাঙৰ হৈ আহিছ তো মাৰুতি শ্ব'ৰুম এৰিনাৰ অপজিটত যেতিয়া ৰাস্তা আছে সীতাদি ভিতৰেদি সোমাই আহিলে হ'ল, আৰু নহ'লে বেংটল গেটৰ ৰাস্তা যেতিয়া শিৱ মন্দিৰৰ অপজিটেদি যেতিয়া বঙাইগাঁও কলেজত আহে সেই ৰাস্তাদি আহিব আপোনালোকে। তো এইখিনিয়ে আছিল, ৰাউণ্ডটো দেখাই পাইছোঁ, বাহিৰৰ ভিতৰৰ পৰা দেখাই দিলোঁ, বৰ্তমানতো ভিতৰত ইমান এটা ভিডিঅ' কৰিব নেৰে। তো এইখিনিয়ে আছিল, ধন্যবাদ বন্ধুসকল, শ্বেয়াৰ কৰিবি, লাইক কৰিবি, ব্যস্ত।